just trying to say this. Stop. Cut up. Stop. Hi. Hey, do the one for him. So, as he have been going so deeply, look at the leg. So, I mean, if you like, go shopping for Gola, shopping money. আমার নবৰ জনী মানে এবাৰ বৰ দেছ আৰু সো তাই কাৰণে অকণমান ড্ৰেছ পাতি ল'ব লাগে সো আমি ইহঁতৰ লগত গৈ আছোঁ ড্ৰেছ পাতি ল'বলৈ সো আপোনালোকে ইয়াতে চাই থাকক সো গৈ গৈ আমি দোকানলৈ পামহি এতিয়া পালোহি দোকান আইতাৰ দোকান এগু নাই বৰ বিদেশ গৈ থৈছোঁ কেইটকাত কোনে কি ল'ব কৰ মই দি দিম ধুনীয়াকৈ এইপিনে আছে হাফপেণ্ট চেপেণ্ট হাফপেণ্ট কমেন হেপেণ্ট হাফপেণ্ট কমেন বৰ্তাৰা খাবি এনেকুৱা কালাৰটো বিচাৰিছিলোঁ মই জানিলে মানুহ মানে পাম্পন পাম কোনটো চাবলো টিকে পৰা চিম্পুল অকণমান দিগে চাৰ ৰং চাই খানখানৰ ৰঙীন খানখান দুপৰা খানখান হৈ কালাৰ চাই খানখানৰ কৈ কামান হ'ব দাম হ'ল কিমান দাম কেনেকৈ এই পিচটো কম দাম আছে একেটাই নহয় নেকি একেটাই নহয় নেকি ইমান দাম হৈ গৈছে টু ফিফটি টু ফিফটি দিম তুমি যেটোৱে ল'বা মানে চাৰে তিনিশ টকাকৈ আমি নকওঁ আমি ধুনীয়া লাগিছে ধুনীয়া হাফপেণ্ট বহুত দাম আছে পইচাদি নাই ল'ম দিবি নাই কিন কোনে মিলিছা পিন্ধিছা মই কৈ দিম কোনটো ভাল হ'ব কেলে কি হ'ল এবাৰ ঘূৰি চাওঁ আকৌ দোকানখন নেৰোঁ আজি দোকানখন নেৰোঁ দোকানখন নেৰোঁ দেখাব চেষ্টা কৰি এই চাওক শুনা কাণফুলি কাক কি লাগিব কৰিব লাগে এতিয়া আইতা নেইফালে দেখাই দিব কি দেখাম নেইফালে আইতা আছো এটা এইটা নলয় আৰু মই দেখুৱাই দিওঁ নি আইতা মই দেখুৱাই দিওঁ নি দেখাই দিয়া
মনি খালি রুমা মো ঘুমাই আছো মো ঘুমাই গৈছো আ ভিডিও কৰি থাক ভিডিও কৰি থাকিম কোনটো লাগে ক ইৰিছ কি লাগে আচ্ছা ভিডিওটো রেড আর পিঙ্ক রেড আর পিঙ্ক রেড ইয়া এইখিনি চাও ওপৰখিনি এইখিনি আরে এইখিনি কিমান দামৰ মই আজি মালো না সামে দাদা দামটো পাছত দিও দে নিউজ অফ মাই ভাল লাগিছে এইটো সুধিব লাগে কিমান দামৰ মই নাজানো কিন্তু ঠিকে আছে এনেকুৱা দোকান এখন পালেতো আৰু মই এতিয়া বহিয়ে থাকিম কৈ দিছোঁ ন মাইক কাস্টমাৰ নিউ কাস্টমাৰ ফটো চটো মাৰি লওঁ চাবা আপোনালোকে মই দি দিম নাইচ মধ্যপ্ৰদেশ যোৱা ছোৱালীজনী ধুনীয়া লাগিছে কিন্তু আইতা ভাল চাই দিয়ক এইজনী ছোৱালী মধ্যপ্ৰদেশ যাব সেইটো কাৰণে ভাল চাই দিয়ক একো নাই তেতিয়া বুঢ়ী মানুহ হ'লে একো নাই ন মানুহ দোকান দোকান আৰু এইটো ধুনীয়া ভনী চিম্পুলেই কয় এইটোক যে এইটো হৈ যাব ব্লেক কালাৰটো এনেকুৱা গুলে আধা তৰ এইটো নল যদি ল'ব নালাগে আৰু তই মই এতিয়া বহোঁ ল চকলেট কালাৰ আছে উভতিছোঁ ঘৰলৈ এইপিনে তিনিজনী সোমাই গ'ল দোকান এখনলৈ আমি দুজনী প্ৰথমতে ওলাই গৈছোগৈ দেখুৱাচোন কি কি চাওঁচোন বনা লৈছোঁ কণীখন দেখুৱা এইখিনি বজাৰ কৰিলে মই এইখিনিলৈ এইয়া চ' আমি ঘৰলৈ উভতিছোঁ এতিয়া উভতিছোঁ ঘৰলৈ এইপিনে তিনিজনী সোমাই গ'ল দোকান এখনলৈ আমি দুজনী প্ৰথমতে ওলাই গৈছোগৈ দেখুৱাচোন কি কি চাওঁচোন বনা লৈছোঁ কণীখন দেখুৱা এইখিনি বজাৰ কৰিলে মই এইখিনিলৈ এইয়া চ' আমি ঘৰলৈ উভতিছোঁ এতিয়া যদি গৈ গৈ থাকোঁতে লগৰ লগৰ যদি লগ পালোঁ আগতে ক'ত পঢ়িছিলোঁ আমি হাইস্কুলত তিনিআলি হাইস্কুলত মানে তিনিআলি হাইস্কুলত লগৰ কিছুমানে লগৰীয়া হৈ আছিলোঁ এতিয়া কি ক'ম আৰু মই বিয়া সোমাই গ'লোঁ আৰু দেখুৱাই দিছোঁ এয়া বিয়া সোমালে হাইৰা দি দিয়া হাইৰা দি দিয়া না মই ইমানকৈ তুমি আছো হাইৰা দি দিয়া অঁ গৈ গৈ পিনে ঘৰ পালোঁহিয়ে চ' আজিলৈ ভিডিঅ' ইমানতে সামৰিছোঁ